ফ্ৰেণ্ডছ নাবাৰাজ টেক টক্সলৈ আপোনালোক সকলোকে স্বাগতম। বন্ধুসকল, কেতিয়াবা আমাৰ ভুলৰ বাবেই হওক বা অন্য কিবা কাৰণতেই হওক আমাৰ ফেচবুকৰ পুৰণা মেছেজখিনি ডিলিট হৈ যায় বা আমি ডিলিট কৰি দিওঁ। কিন্তু কেতিয়াবা আকৌ সেই পুৰণা মেছেজখিনি প্ৰয়োজন হয় আৰু আমি সেইখিনি ৰিকভাৰ কৰিবলগীয়া হয়। সেয়েহে আজি মই এই ভিডিঅ'টোত ফেচবুকৰ পৰা ডিলিট হোৱা পুৰণি মেছেজসমূহ কেনেকৈ ৰিকভাৰ কৰিব পাৰি সেই বিষয়ে ক'বলৈ গৈ আছোঁ। যদি আপোনালোকেও জানিব বিচাৰে যে ফেচবুকৰ পৰা ডিলিট হোৱা অতি পুৰণি মেছেজসমূহ কেনেকৈ ৰিকভাৰ কৰিব লাগে, তেনেহ'লে মোৰ এই ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব। এতিয়া বলক বন্ধুসকল, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, ফেচবুকৰ পৰা ডিলিট হোৱা পুৰণি মেছেজসমূহ ৰিকভাৰ কৰিবৰ কাৰণে আপোনালোকে আপোনালোকৰ মোবাইলত ফেচবুকটো অ'পেন কৰি ল'ব। মই ক্ৰম ব্ৰাউজাৰৰ সহায়ত ফেচবুকটো অ'পেন কৰি লৈছোঁ। আপোনালোকে য'ৰ পৰা ফেচবুকটো অ'পেন কৰি ল'ব পাৰে। ফেচবুক অ'পেন কৰাৰ পিছত ওপৰত আপোনালোকে 3 লাইন দেখা পাই আছে, তাত আপোনালোকে ক্লিক কৰিব। মই ইয়াত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত আপোনালোকে স্ক্ৰল কৰি তললৈ যাব। তললৈ গৈ আপোনালোকে ছেটিংছত গৈ ক্লিক কৰিব। মই ছেটিংছত গৈ ক্লিক কৰি দিছোঁ। ছেটিংছত যোৱাৰ পিছত আপোনালোকে আকৌ স্ক্ৰল কৰি তললৈ যাব। ইয়াত আপোনালোকে এটা অপশ্যন দেখা পাই আছে, ডাউনলোড ইউৰ ইনফৰমেশ্যন দেখা পাই আছে। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আপোনালোকৰ সন্মুখত অ'পেন হৈ যাব। আপোনালোকে দেখা পাই আছে। বন্ধুসকল, আপোনালোকে স্ক্ৰল কৰি তললৈ যাব। ইয়াত আছে ইউৰ ইনফৰমেশ্যন, ইয়াত আছে পোষ্ট, ফটো, ভিডিঅ', কমেণ্টছ, লাইক এণ্ড ৰিয়েকশ্যন, ফ্ৰেণ্ড, ষ্টৰিজ, ফলোয়িং এণ্ড ফলোৱাৰ্ছ, মেছেজ, গ্ৰুপ, ইভেণ্টছ। আপোনালোকে কি ৰিকভাৰ কৰিব বিচাৰে সেইটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব লাগিব। বন্ধুসকল, ইয়াত যিহেতু গোটেইখিনি ছিলেক্ট হৈ আছে, গতিকে আমাক গোটেইখিনিৰ প্ৰয়োজন নাই। যিখিনি আপোনালোকৰ প্ৰয়োজন আছে সেইখিনি আপোনালোকে ছিলেক্ট কৰিব। গতিকে প্ৰথমতে আপোনালোকে কি কৰিব, এই যিখিনি ছিলেক্ট হৈ আছে এই অপশ্যনখিনি আপোনালোকে ডিছছিলেক্ট কৰি দিব। তাৰ কাৰণে আপোনালোকে এই যিটো ডিছছিলেক্ট অলৰ যিটো অপশ্যন হয় তাত আপোনালোকে ক্লিক কৰি দিব। মই ইয়াত ক্লিক কৰি দিছোঁ। ইয়াত ক্লিক কৰাৰ পিছত গোটেইখিনি ডিছছিলেক্ট হৈ গৈছে। এতিয়া আপোনালোকে কোনখিনি ৰিকভাৰ কৰিব বিচাৰে সেইখিনি আপোনালোকে ছিলেক্ট কৰিব। মই যিহেতু মেছেজ ৰিকভাৰ কৰিব বিচাৰিছোঁ, গতিকে মই মেছেজটো ছিলেক্ট কৰি দিছোঁ। আপোনালোকে ষ্টৰি যদি ৰিকভাৰ কৰিব বিচাৰে ষ্টৰি ছিলেক্ট কৰিব। যদি আপোনালোকে লাইক এণ্ড ৰিয়েকশ্যন যদি ৰিকভাৰ কৰিব বিচাৰে তেন্তে সেইটো ছিলেক্ট কৰিব। কমেণ্টছ যদি ৰিকভাৰ কৰিব বিচাৰে তেন্তে কমেণ্টছ ছিলেক্ট কৰিব। ফটোজ এণ্ড ভিডিঅ'জ যদি ৰিকভাৰ কৰিব বিচাৰে তেন্তে ফটোজ এণ্ড ভিডিঅ'জ ছিলেক্ট কৰিব। মানে যিটো লাগে আপোনালোকে সেইটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত স্ক্ৰল কৰি আপোনালোকে তললৈ যাব। তললৈ গৈ ইয়াত আপোনালোকে 3টা অপশ্যন দেখা পাই আছে। এটা হৈছে ডেট ৰেঞ্জ, এটা হৈছে ফৰ্মেট, এটা হৈছে মিডিয়া কোৱালিটি। ডেট ৰেঞ্জত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত 2টা অপশ্যন আহিব। এটা হৈছে অল অফ মাই ডেট আৰু এটা হৈছে ডেট ৰেঞ্জ। আপোনালোকে কি কৰিব, ইয়াত ছিলেক্ট কৰিব 2টা অপশ্যনৰ ভিতৰত যিকোনো এটা। অল অফ মাই ডেট মানে কি হয়, আপোনালোকে যেতিয়াৰ পৰা ফেচবুক ব্যৱহাৰ কৰি আছে তেতিয়াৰ পৰা আপোনালোকৰ আহিব। আৰু ডেট ৰেঞ্জ মানে আপোনালোকে এটা ডেট ৰেঞ্জ মানে ইমান তাৰিখ পৰা ইমান তাৰিখলৈ আপোনালোকে ছিলেক্ট কৰি ল'ব পাৰে। মই অল অফ মাই ডেটটো ছিলেক্ট কৰি দিছোঁ। তাত আকৌ ফৰ্মেট, আপোনালোকে ফৰ্মেটটো HTML ৰাখিব। তাৰপিছত আহি গ'ল মিডিয়া কোৱালিটি। আপোনালোকে মিডিয়া কোৱালিটিটো মিডিয়াম ৰাখিব, কিয়নো মিডিয়াম কোৱালিটি যদি হাই ৰাখে তেন্তে আপোনালোকৰ এই প্ৰচেছটো হ'বলৈ বহুত সময় লাগিব। গতিকে আপোনালোকে মিডিয়াম ৰাখিব। তাৰপিছত আপোনালোকে ক্ৰিয়েট ফাইলত গৈ ক্লিক কৰি দিব। ক্ৰিয়েট ফাইলত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াত পেণ্ডিং দেখাইছে, মানে এইটো প্ৰচেছিং হৈ আছে। ইয়াত অলপমান সময় ল'ব। আপোনালোকে অলপমান সময় ইয়াত ৱেইট কৰিব লাগিব। ইয়াত দেখা পাই আছে আপোনালোকে 7 মাৰ্চ 2015 to 13 আগষ্ট 2020 গোটেইখিনি ইয়াৰ পৰা ৰিকভাৰ হৈ আছে। গতিকে ইয়াত অলপমান সময় আপোনালোকে ৱেইট কৰি ল'ব। অলপমান সময়ৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণে আহি যাব। ইয়াত ডাউনলোড বুলি আহি গৈছে, মানে ইয়াৰ যিটো প্ৰচেছ হয় সেইটো কমপ্লিট হৈ গৈছে। তাৰপিছত আপোনালোকে এই যিটো ফাইল হয় এই ফাইলটো আপোনালোকে ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰিবৰ কাৰণে ইয়াত ডাউনলোডছ বুলি এটা অপশ্যন আছে, আপোনালোকে ইয়াত ক্লিক কৰি দিব। আছে, অলপমান সময় আপোনালোকে ৱেইট কৰিব। ইয়াত আপোনালোকে আপোনালোকৰ ফেচবুকৰ পাছৱৰ্ডটো দি দিব লাগিব, তেতিয়াহে এইটো ডাউনলোড হ'ব। গতিকে মই মোৰ ফেচবুকৰ পাছৱৰ্ডটো ইয়াত দি দিছোঁ। পাছৱৰ্ডটো দিয়াৰ পিছত আপোনালোকে কণ্টিনিউত গৈ ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাই আছে ডাউনলোড হৈ আছে। আপোনালোকক দেখাই দিছোঁ, এইটো ডাউনলোড হৈ আছে। আপোনালোকে ইয়াত অলপমান সময় ৱেইট কৰি দিব, মানে এইটো ডাউনলোড হোৱালৈকে আপোনালোকে ৱেইট কৰি ল'ব। ডাউনলোড হৈ গৈছে প্ৰায়, আপোনালোকে দেখা পাই আছে প্ৰায় ডাউনলোড কমপ্লিট হৈ গৈছে। ডাউনলোড
হৈ গ'ল দেখা পাইছে এতিয়া মই এইটো ওপেন কৰি আপোনালোকক দেখাই দিছোঁ এই প্ৰসেসিং হৈ আছে ডাউনলোড হৈ গ'ল ইয়াত মেছেজ বুলি আহিছে আপোনালোকে দেখা পাই আছে এইটো জিপ হৈ আছে এই ফাইলটো আপোনালোকে আনজিপ কৰিব লাগিব তাৰ কাৰণে আপোনালোকে কি কৰিব ওপৰত যেটো এক্সট্ৰাক্ট বুলি অপচন আছে তাত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এইটো আনজিপ হৈ আছে ইয়াত অলপমান সময় ল'ব আনজিপ হ'বৰ কাৰণে ইয়াত অলপমান সময় আপোনালোকে ওয়েট কৰি দিব দেখা পাইছে এইটো আনজিপ হৈ গ'ল তাৰ পিছত আপোনালোকে মেছেজত গৈ ক্লিক কৰিব মেছেজত গৈ ক্লিক কৰাৰ পিছত আপোনালোকৰ যিখিনি মেছেজ আছে সেইখিনি ইয়াত আহি যাব ইনবক্সত গৈ ক্লিক কৰাৰ পিছত আপোনালোকে কাৰ লগত চাৰ্ট কৰিছে মানে কাৰ লগত কথা পাতিছে এই গোটেইখিনি ইয়াত আহি যাব গতিকে এনেকা ধৰণে আপোনালোকে ফেসবুকৰ পৰা ডিলিট হোৱা চাৰ্ট বা ফেসবুকৰ পৰা ডিলিট হোৱা পুৰণি মেছেজ কম আপোনালোকে ৰিকভাৰ কৰিব পাৰে গতিকে আশা কৰিছো আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিলে যদি এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা শিকিব পাৰিছে তেন্তে ভিডিঅ'টো লাইক কৰিব যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আপোনালোকৰ ফ্ৰেণ্ডসকলে গম পায় আৰু ভিডিঅ'টো কেনে পাইছে আপোনালোকে কমেন্ট কৰি জনাব যদি আপোনালোকে এতিয়ালৈকে নবৰাজ টেক টক্স ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ওয়াচিং ফৰ দিস ভিডিঅ'